নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসমত নতুনকৈ হ'ব লগা 22,765টা চাকৰিৰ সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অহা কালিলৈ অৰ্থাৎ 25 মাৰ্চত অসম চৰকাৰে 1 লাখ চাকৰি নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাৰ উদ্দেশ্য আগত ৰাখি নিযুক্তি পত্ৰ বিতৰণ কৰিব প্ৰায় 44,000 কেণ্ডিডেটৰ বাবে। এই থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ বাবে বহুতো যুৱক যুৱতীয়ে ইতিমধ্যে যথেষ্ট কষ্ট কৰিছিল, তেওঁলোক কিন্তু সফল হ'ব পৰা নাছিল। যিসকল সফল হৈছে তেওঁলোকৰ বাবে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমি আশা ৰাখিম যে অসম চৰকাৰে যেনেকৈ মেধাৰ ভিত্তিত এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিছে, ঠিক একেদৰে তেওঁলোকে তেওঁলোকৰ সেই মেধা যাতে তেওঁলোকৰ কৰ্মজীৱনতো অক্ষুণ্ণ ৰাখি অসমৰ সৰ্বোচ্চ প্ৰকাৰৰ উন্নতিত হাত আগবঢ়ায়। ইতিমধ্যে যিসকলে ছিলেকশ্যন পাইছে তেওঁলোকৰ বাবে যিহেতু আনন্দৰ খবৰ, কিন্তু যিসকলে ছিলেকশ্যন পোৱা নাই তেওঁলোকো কিন্তু হতাশ হ'ব নালাগে। যিহেতু চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে যে অহা জুলাই মাহত 22,765টা চাকৰিৰ বাবে বিজ্ঞাপন ঘোষণা কৰা হ'ব। এতিয়া যিহেতু যিসকল ছিলেকশ্যন নহ'লে তেওঁলোকৰ বাবে এইটো এইকাৰণেই বেছি ভাল খবৰ, তেওঁলোকৰ এবাৰ পৰীক্ষা দি এক্সপিৰিয়েঞ্চ ইতিমধ্যে হৈ গৈছে। যিসকলে চৰকাৰী চাকৰি এটা লোৱাৰ কথা ভাবি আছে তেওঁলোকে যাতে এই পৰীক্ষাৰ বাবে এতিয়াৰ পৰা পূৰ্ণ প্ৰস্তুতি চলায়। এতিয়া আপোনালোকে কেনেকৈ প্ৰস্তুতি চলাব? যিহেতু জুলাই মাহত 22,765টা চাকৰি বিজ্ঞাপন ঘোষণা কৰা হ'ব ঠিকেই, কিন্তু আপুনি কোনটো বিজ্ঞাপনৰ বাবে বা কোনটো বিভাগত চাকৰি কৰিবলৈ নিজকে প্ৰস্তুত ৰাখিছে সেই কথাটোত আপুনি বিশেষভাৱে গুৰুত্ব দিয়ক। যিহেতু আমি সকলোৱে জানো যে সকলো পদৰ বাবে আমি সমানে উপযুক্ত নহয়, যিহেতু উপযুক্ততা তাৰ লগতে আমাৰ ইচ্ছাৰ ওপৰতো নিৰ্ভৰ কৰে আমি কোনটো চাকৰিৰ বাবে আবেদন কৰিম। সেইটো কাৰণে আপোনালোকে প্ৰথমতে জানি লওক কি বিভাগত কিমান পোষ্ট খালী হ'ব। বিভাগসমূহ আপোনালোকে চাওক, ডিপাৰ্টমেণ্ট ৱাইজ ভেকেঞ্চি চাওক। আছাম ষ্টেট ইলেক্ট্ৰিচিটি বৰ্ডত ASEBত অল 3 আৰ্মছত খালী হ'ব 2,500টা পদ, অৰ্থাৎ 3টা কোম্পানী আছে আপোনালোকে জানে, এই 3টা কোম্পানীতে 2,500 পদ খালী হ'ব। ইলেক্ট্ৰিচিটি বৰ্ডৰ যিহেতু পদ হয় ইয়াত নিশ্চয় আপোনালোকৰ ট্ৰেড বিচাৰিব, গতিকে মেকানিকেল লাইনৰ পোষ্টটো ইয়াত বেছিকৈ ওলাব। মেকানিকেল লাইনত আপোনালোক যদি কোনোবা আছে তেতিয়াহ'লে আপোনালোকে এই পদৰ বাবে প্ৰস্তুতি চলাব পাৰে। নেক্সট আহিলে এগ্ৰিকালচাৰত ওলাব 2,500 পদ। এই 2,500 পদ হ'ব গ্ৰেড 3 পদ। নেক্সট আহিলে আছাম পুলিচত ওলাব 2,000 পদ। এতিয়া যিসকলে আছাম পুলিচত চাকৰি কৰিম বুলি ভাবি আছে, বিশেষকৈ পুলিচ ডিপাৰ্টমেণ্টত যাম বুলি ভাবি আছে, তেওঁলোকে এতিয়াৰ পৰা প্ৰস্তুতি চলাব লাগিব। যিহেতু ইয়াত ফিজিকেল টেষ্ট হ'বই, ফিজিকেল টেষ্টত আপোনালোক উত্তীৰ্ণ হ'বই লাগিব, লগত ৰিটেন টেষ্ট আছে। নেক্সট আহিলে হেল্থ ডিপাৰ্টমেণ্টত 600তকৈ ওপৰৰ পদ খালী হ'ব। নাৰ্ছিঙৰো বহুত পদ খালী হ'ব। ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে তেওঁৰ ভাষণত এই কথা কৈছে। অসম চৰকাৰৰ গ্ৰেড 2ৰ 2,519টা পদৰ বাবে বিজ্ঞাপন জাৰি কৰাৰ কথা কৈছে। নেক্সট গ্ৰেড 4ৰ 1,347টা পদ। নেক্সট আহিলে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট PNRDত পদ খালী হ'ব 1,000 আৰু ইয়াত 1,000তকৈ বেছিও ওলাব। নেক্সট আহিলে এডুকেশ্যনৰো 3টা বিভাগতে পদ ওলাব, 10,219টা পদ হ'ব। গতিকে যিসকলে এডুকেশ্যন ডিপাৰ্টমেণ্টত চাকৰি কৰিম বুলি ভাবি আছে তেখেতসকলেও এই পদৰ বাবে এতিয়াৰ পৰা প্ৰস্তুতি অব্যাহত ৰাখিব পাৰে। যিহেতু 22,765টা পদ ওলাব, গতিকে এই পদসমূহৰ সংখ্যা বেছিও হ'ব পাৰে। গতিকে আপোনালোকে যদি এতিয়াৰ পৰা প্ৰস্তুতি অব্যাহত ৰাখে তেতিয়াহ'লে আপোনালোকে ইয়াৰে যিকোনো এটা চাকৰি আপোনালোকে লাভ কৰাৰ সম্ভাৱনা নিশ্চয় আছে। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।